আজিৰ ক্লাছত আমি আলোচনা কৰিম ভাৰ্ব লিষ্টৰ বিষয়ে। ভাৰ্বটো ইমান ইম্পৰ্টেণ্ট হয় যে ইংৰাজী সেন্টেন্স এটা লিখিবলৈ হ'লে আমাক ভাৰ্ব লাগিব। সো বন্ধুসকল, আজি আমি বাছনি কৰা কিছুমান ভাৰ্বৰ বিষয়ে আলোচনা কৰিম আৰু যিহেতু আমাক ভৱিষ্যত জীৱনত ইংৰাজী শিকাত সহায় কৰিব। সো এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। মই ইয়াতে লিখিছোঁ প্ৰেজেণ্ট পাষ্ট পাষ্ট পাৰ্টিচিপল। ভাৰ্বৰ তিনিটা ফৰ্ম ইয়াত মই লিখি দিছোঁ যে প্ৰেজেণ্ট মানে আছিলে বৰ্তমান, পাষ্ট মানে অতীত আছিলে ন। সো মই লেটাৰ ৱাইজত ভাৰ্ববিলাক লিখিবলৈ ইয়াত যত্ন কৰিছোঁ। প্ৰথমতে মই ইয়াতে ষ্টাৰ্ট কৰিছোঁ। ইয়াতে চাওক, এবাইট। এবাইট মানে আছিলে পালন কৰা। এবাউট অতীতত এইটো পালন কৰিছিলে এনেকুৱা অৰ্থ প্ৰকাশ কৰিব। আকৌ এবাউট এইটো পাষ্ট পাৰ্টিচিপল। যে পাষ্ট পাৰ্টিচিপল আমি কেতিয়া ইউজ কৰিম? যেতিয়া চেণ্টেন্স এটাক আমি প্ৰেজেণ্ট পাৰফেক্ট বা পাষ্ট পাৰফেক্টত গঠন কৰোঁ। ডেট মিনছ পাৰফেক্ট টেন্সত যেতিয়া আমি গঠন কৰোঁ তেতিয়া আমাৰ পাষ্ট পাৰ্টিচিপলত থকা ভাৰ্বটো আমি ইউজ কৰিব লাগিব। ডেট মিনছ পাষ্ট পাৰ্টিচিপলে কি বুজায়? যে কোনো এটা কাম সম্পূৰ্ণভাৱে শেষ হৈছে, ডেট মিনছ সম্পূৰ্ণৰূপে শেষ কৰা বুজায়। তেতিয়া আমি পাষ্ট পাৰ্টিচিপলৰ যিটো ৰূপ আছিলে সেইটো আমি ইউজ কৰিব লাগে। এৰাইজ, এৰাইজ মানে উঠা। এৰাউজ মানে উঠিছিল। ডেট মিনছ পাষ্ট টেন্সত অতীতত আমি কি কৰিব লাগিব? যে এৰাইজ মানে উঠা, এৰাউজ মানে উঠিছিল, এৰাইজেন। আক্স সোধা, আক্সড আক্সড। এৱক মানে হৈছে হাৰ পোৱা, এওক এওক। ডেট মিনছ আমি এইটো জাষ্ট অ লগাই দিছোঁ ইয়াতে। বিয়াৰ মানে কৰিওৱা, বৰ বৰ্ণ। আকৌ বিয়াৰ মানে প্ৰসৱ কৰা, ডেট মিনছ জন্ম দিয়া, বিয়াৰ বি ই আৰ। বৰ বৰ্ণ, ইয়াতে ই লগাই দিছোঁ, ইয়াতে আকৌ এইটো নাই। বিট, বিট মানে পঢ়া কৰা, বিট বিটেন। বিগেট জন্ম দিয়া, বিগট বিগটেন বা বিগট বুলি আমি ক'ব পাৰোঁ। বিগিন মানে আৰম্ভ কৰা, বিগান বিগান। ইয়াতে লক্ষ্য কৰিব, এইটো ইয়াতে আমি ইউ লগাই দিছোঁ যে বিগিন বিগান বিগান। বেণ্ট মানে হলোৱা, বেণ্ট কৰি দিয়া, বেণ্ট বেণ্ট। ইয়াতে ডি আছিলে, ইয়াতে আকৌ টি হৈ গ'ল। পাষ্ট পাৰ্টিচিপলত তেওঁৰ আমি টি লিখিছোঁ ন। বাইণ্ট মানে বন্ধা, বাউণ্ড বাউণ্ড। বাইট মানে কামোৰ দিয়া, ডেট মিনছ কামোৰা। বাইট বাইট বা বিটেন বুলি আমি ক'ব পাৰোঁ। ইয়াতে ইটো আছিলে, ইয়াতে এইটো নোহোৱা হৈ গ'ল। ব্লেড, ব্লেড মানে তেজ ওলোৱা, ব্লেড ব্লেড। ব্ৰেক, ব্ৰেক মানে আছিলে ভঙা, ব্ৰেক ব্ৰক ব্ৰকেন। ব্ৰেড মানে প্ৰসৱ কৰা, ব্ৰেড ব্ৰেড। ইয়াতে চাওক, আমি এটা ই উঠাই দিছোঁ ন। ব্ৰিং মানে অনা, ব্ৰড ব্ৰড। ব্ৰিং ব্ৰড ব্ৰড। বুইল্ট মানে তৈয়াৰী কৰা, ডেট মিনছ কোনো এটা বস্তু বনোৱা, বুইল্ট বুইল্ট। আমি জাষ্ট ডিড ঠাইত কি লগাই দিছোঁ? টি লগাই দিছোঁ যে বুইল্ট বুইল্ট বুইল্ট। বাৰ্ণ, বাৰ্ণ মানে আছিলে জ্বলি যোৱা, ডেট মিনছ পৰা, বাৰ্ণ বাৰ্ণ। জাষ্ট আমি কি লগাই দিছোঁ? পাষ্ট বা পাষ্ট পাৰ্টিচিপলত আমি টি লগাই দিছোঁ। ব্ৰাষ্ট মানে ফাটি যোৱা, ব্ৰাষ্ট হৈ যোৱা, ডেট মিনছ ব্ৰাষ্ট ব্ৰাষ্ট। এইটো একে আছে চাওক যে ব্ৰাষ্ট ব্ৰাষ্ট ব্ৰাষ্ট। ইয়াৰ কোনো চেঞ্জ হোৱা নাই। বাই মানে আছিলে কিনা, বট বট। বাই বট বট। কল মানে মাতা, কল্ট কল্ট কল কল্ট কল্ট। কেচ মানে ধৰা, কট কট কেচ কট কট। চুজ মানে আছে বাছি লোৱা, চুজ চুজ চোচেন। ক্লথ মানে কাপোৰ পিন্ধোৱা, ক্লথ ক্লথ। কাম কেম কাম, কাম মানে অহা, কেম কাম। কষ্ট মানে খৰচ হোৱা, কষ্ট কষ্ট। এইটো একে আছে, কোনো পৰিৱৰ্তন হোৱা নাই। ক্ৰাই মানে কান্দা, ক্ৰাইট ক্ৰাইট। কাট মানে কাটা, কাট কাট। এইটো আমাৰ চেঞ্জ হোৱা নাই। ডেয়াৰ মানে সাহস কৰা, সাহস কৰা, ডেট মিনছ ডেয়াৰ ডেয়াৰ। জাষ্ট আমি ডি লগাই দিছোঁ, ডেয়াৰ ডেয়াৰ ডেয়াৰ। ডাই মানে মৰা, ডাইট ডাইট। ডিক মানে খনন কৰা, ডেট মিনছ গাঁত খন্দা, ডাক ডাক ডিক ডাক ডাক। ডু মানে কৰা, ডিড ডান। ড্ৰ মানে অঁকা, কিবা এটা পিকচাৰ অঁকা, ড্ৰিউ ড্ৰন। ড্ৰিম মানে সপোন দেখা, ড্ৰিমড ড্ৰিমড। জাষ্ট আমি টি লগাই দিছোঁ। ড্ৰিংক মানে পি খোৱা, ড্ৰেংক ড্ৰাংক। ইয়াতে চাব, পাষ্ট পাৰ্টিচিপলত আমি ইউ লিখিছোঁ যে ড্ৰিংক ড্ৰেংক ড্ৰাংক। ড্ৰাইভ, ড্ৰাইভ মানে চলোৱা, ডেট মিনছ ড্ৰাইভ কৰা, গাড়ী চলোৱা। ড্ৰপ ড্ৰিভেন, ড্ৰাইভ ড্ৰপ ড্ৰিভেন। ইট মানে খোৱা, এট ইটেন ইট এট ইটেন। ফিল মানে অনুভৱ কৰা, ফেল্ট ফেল্ট। জাষ্ট আমি টি লগাই দিছোঁ, ফিল ফেল্ট ফেল্ট। ফাইট মানে যুঁজ কৰা, ফাউট ফাউট ফাইট ফাউট
ফাউট প্লে মানে পলাই যোৱা প্লেট প্লেট ফ্লাই মানে উৰা ফ্লিউ ফ্লন ফ্লাই ফ্লিউ ফ্লন ফ্ল' মানে বৈ যোৱা ডেট মিনছ হট পানীৰ হট ফ্লয়েড ফ্লয়েড জাষ্ট আমি ইডি লগাই দিছোঁ ফৰগেট মানে পাহৰি যোৱা ফৰগট ফৰগট ফৰগিভ মানে ক্ষমা কৰা ফৰগেভ ফৰগিভেন গেট মানে পোৱা গট গটেন বা আমি এইটো গট বুলিও ক'ব পাৰি গিভ গিভ মানে দিয়া গেপ গিভেন গিভ গেপ গিভেন গো মানে যোৱা ৱেণ্ট গান গো ৱেণ্ট গান গ্ৰ' মানে বৃদ্ধি পোৱা গ্ৰিউ গ্ৰ'ন গ্ৰ' গ্ৰিউ গ্ৰ'ন হেয়াৰ মানে শুনা হেয়াৰ হেয়াৰ জাষ্ট আমি ডি লগাই দিছোঁ হেল্প মানে সহায় কৰা হেল্প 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 হাৰ্ট মানে আঘাত কৰা হাৰ্ট হাৰ্ট এইটো চেঞ্জ হৈ যোৱা নাই হল্ট মানে টানি ধৰে হেল্থ হেল্থ কিপ মানে ৰখা কেপ্ট কেপ্ট জাষ্ট আমি টি লগাই দিছোঁ ন' মানে জনা নিউ নন ন' নিউ নন লিন মানে হেলান দিয়া লিণ্ট লিণ্ট আমি টি লগাই দিছোঁ লাৰ্ণ মানে শিকা লাৰ্ণ লাৰ্ণ এইটোতো আমি জাষ্ট টি লগাই দিছোঁ লিপ লিপ মানে টেক কৰা লেফ্ট লেফ্ট লিপ লেফ্ট লেফ্ট লেন্থ মানে ধাৰে দিয়া লেন্থ লেন্থ আমি জাষ্ট ডিটেড টি লগাই দিছোঁ ন লাই মানে মিছা কথা কোৱা লাইট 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 মানে জ্বলোৱা জ্বলাই দিয়া লাইটেড লাইটেড লুজ লুজ মানে সলগোৱা ডেট মিনছ ঢিলা কৰা লুজড লুজড লছ মানে হেৰুৱা লষ্ট লষ্ট মেক মানে তৈয়াৰ কৰা ডেট মিনছ বনোৱা মেড মেড যে মেক মেড মেড মিন মানে বুজোৱা কোনো এটা বস্তু বুজাই দিয়া মিন ডেট মিনছ মানে মিন মানে মানে ন বুজোৱা মিণ্ট মিণ্ট জাষ্ট আমি টি লগাই দিছোঁ মিট মানে লগ পোৱা ডেট মিনছ সাক্ষাৎ কৰা মেট মেট মিট মেট মেট এটাই ই আমি উঠাই দিছোঁ পাছ মানে পাৰ হৈ যোৱা ডেট মিনছ পাছ কৰা পাষ্ট পাষ্ট পে মানে আদায় দিয়া পেইড পেইড পে কৰা ডেট মিনছ পে পেইড পেইড প্লে প্লে মানে খেলা প্লেট প্লেট প্লে প্লেট প্লেট পুট মানে থোৱা ৰখা ডেট মিনছ পুট পুট এইটো চেঞ্জ হোৱা নাই ৰিড মানে পঢ়া আকৌ পাষ্ট টেন্সত আমি স্পেলিংটো এনেকৈ কৰিম ৰিড ৰেড ৰেড ৰিং মানে ঘণ্টা বজোৱা ৰেং ৰাং ৰিং ৰেং ৰাং ৰাইজ মানে উঠা ৰ'জ ৰিজন ৰান মানে দৌৰা ৰান ৰেন ৰান চে মানে কোৱা ছেট ছেট চে ছেট ছেট চি মানে দেখা চ চিন চি চ চিন চেল মানে বিক্ৰী কৰা চল্ট চল্ট চেল চল্ট চল্ট চেণ্ট মানে পঠোৱা ডেট মিনছ পঠাই দিয়া চেণ্ট চেণ্ট জাষ্ট আমি ডিটেড কি লিখিছোঁ টি লিখি দিছোঁ ন চাইন মানে পোহৰ দিয়া চন চন শ্ব' মানে দেখুওৱা শ্ব'ইট শ্ব'ইট শ্ব' শ্ব'ইট শ্ব'ইট জাষ্ট আমি ইডি লগাই দিছোঁ শ্বুট মানে গুলিওৱা শ্বৰ্ট শ্বৰ্ট শ্বাৰ্ট মানে বন্ধ কৰা শ্বাৰ্ট শ্বাৰ্ট এইটো চেঞ্জ কৰা নাই একে আছে সিং মানে গান গোৱা চেং চাং সিং চেং চাং সিংক মানে ডুবা ডেট মিনছ বুৰ যোৱা চেংক চাংক ইয়াতে আমি এ লগাই দিছোঁ আকৌ ইয়াতে ইউ লগাই দিছোঁ ন চিট মানে বহা চেট চেট স্মেল মানে গোন্ধোৱা ডেট মিনছ গোন্ধ লোৱা স্মেল্ট স্মেল্ট স্পিক মানে কোৱা স্পক স্পকেন স্পিক স্পক স্পকেন ষ্টেণ্ট মানে থিয় দিয়া ষ্টুড ষ্টুড ষ্টেণ্ট ষ্টুড ষ্টুড ষ্টিল মানে চুৰি কৰা ষ্টল ষ্টলেন ষ্টিল ষ্টল ষ্টলেন সুইম সুইম মানে সাঁতোৰা শ্যাম শ্যাম সুইম শ্যাম শ্যাম টেক টুক টেকেন টেক মানে লোৱা টুক লৈছিল টেকেন টিচ মানে শিকোৱা টট টট টিচ টট টট টেল মানে কোৱা টল্ট টল্ট টেল টল্ট টল্ট থিংক মানে ভাবা ডেট মিনছ অনুভৱ কৰা থট থট থিংক থট থট উইন মানে জিকা অন অন ৱাৰ্ক মানে কাম কৰা ৱাৰ্ক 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 ৰাইট মানে লিখা ৰোট ৰিটেন ৰাইট ৰোট ৰিটেন উইপ মানে চকু পানী ডেট মিনছ কান্দা উইপড উইপড ৱেৰ মানে পিন্ধা ৱেৰ মানে পিন্ধা অৰ অৰ্ণ চ' বন্ধুসকল আজিৰ ক্লাছত এইকেইটাই আছিলে আশা কৰিছোঁ নিশ্চয় বুজিব পাৰিছে আৰু এই ভাৰ্ববিলাকে আমাক ইংৰাজী শিকাত সহায় কৰিব বা যিকোনো চেণ্টেন্স এটাত লিখিবৰ কাৰণে আমাক ভাৰ্ব অতি প্ৰয়োজন চ' সেইকাৰণে আমি ভাৰ্বৰ তালিকাটো মুখস্থ কৰিব লাগিব তো বন্ধুসকল ভিডিঅ'টো চাই যদি কিবা শিকিব পাৰিলে অলপ যদি উপকৃত হ'ব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক